আটাইতকৈ ডাঙৰ খবৰটো যে লকডাউন দুসপ্তাহলৈ বৃদ্ধি কৰা হৈছে 3 মে নহয় এতিয়া 17 মেলৈকে লকডাউন থাকিব 3 মেৰ পিছত দুসপ্তাহলৈ বৃদ্ধি কৰা হৈছে কিন্তু এই লকডাউনত কিছু শিথিলতা থাকিব বিশেষকৈ অৰেঞ্জ আৰু গ্ৰীণ জোন অঞ্চলসমূহত গ্ৰীণ জোন ডিস্ট্ৰিক্টসমূহত আমাৰ সৈতে আছে চিফ মেনেজিং এডিটৰ সৈয়দ জাৰি হুছেইন কিন্তু আটাইতকৈ ডাঙৰ খবৰটো লৈ আহিছো যে লকডাউন দুসপ্তাহলৈ বৃদ্ধি কৰা হৈছে 3 মে নহয় 17 মেলৈকে দেশত বাহাল থাকিব লকডাউন জাৰি মুখ্যমন্ত্ৰীয়ে উচ্চ পৰ্যায়ৰ এখন বৈঠকত মিলিত হৈছিলে ডিজাস্টাৰ মেনেজমেণ্টৰ যি এখন বৈঠক তাত গৃহমন্ত্ৰী অমিত শ্বাহ আছিলে আৰু বহু বিষয় আছিলে তাতেই এই সিদ্ধান্তটো একচুৱেলি লোৱা হৈছে যদিও আমি যদি দেখিছোঁ যে প্ৰথম দুটা লকডাউনৰ সময়ত মুখ্যমন্ত্ৰীয়ে দেশবাসীৰ উদ্দেশ্যে যি ভাষণত তেওঁ ঘোষণা কৰিছিলে প্ৰধানমন্ত্ৰীয়ে কিন্তু আজি আমি দেখা পালোঁ যে তৃতীয় লকডাউন 3 এখন প্ৰেছ ৰিলিজ যোগে প্ৰেছ বিজ্ঞপ্তি যোগে তেওঁলোকে এই ঘোষণাটো কৰিছে ঘোষণাটো কৰি ইয়াত 2-3টা কথা কোৱা হৈছে যে ইয়াতে কোৱা হৈছে যে প্ৰথমতে কৈছে যে 4 মেৰ পৰা যিহেতু 3 মেলৈকে লকডাউন আছেই 4 মেৰ পৰা দুসপ্তাহৰ কাৰণে বৃদ্ধি কৰা হৈছে অৰ্থাৎ আৰু 14 দিনৰ কাৰণে বৃদ্ধি কৰা আছে 4 তাৰিখৰ পৰা অৰ্থাৎ 18 তাৰিখলৈকে এই লকডাউন বাহাল থাকিব সেইটো কথা স্পষ্ট তাৰ মানে লকডাউন বাহাল থাকিব মানে ইণ্টাৰ ষ্টেট আপোনাৰ মতে মই আজি গাড়ী এখন লৈ পেলাই ইয়াৰ পৰা যোৰহাটলৈ গুচি যাব নোৱাৰোঁ বা মই ইয়াৰ পৰা গাড়ী এখন লৈ অসমৰ পৰা শ্বিলঙলৈ মেঘালয়লৈ মই গুচি যাব নোৱাৰোঁ তাৰমানে ডেট ষ্টেণ্ডছ সেইটো যেনেকৈ আগতে আছিলে সেই একেই থাকিব এতিয়া কি হ'ব নতুন কি হ'ব ইয়াতে কৈছে যে গ্ৰীণ আৰু অৰেঞ্জ জোন য'ত কৈছে যে permitted the guidelines have permitted considerable relaxations in the districts falling in the green and orange zones আজিৰ দিনত অসমত 30খন জিলা গ্ৰীণ জিলা আৰু 3খন অৰেঞ্জ জিলা কোনকেইখন গোৱালপাৰা মৰিগাঁও আৰু আপোনাৰ গোৱালপাৰা মৰিগাঁও আৰু গোলাঘাট গোৱালপাৰা মৰিগাঁও আৰু ধুবুৰী অৰেঞ্জ আমি ধৰি লৈছোঁ স্পষ্ট নহয় বঙাইগাঁওটো কালি যদিও স্বাস্থ্যমন্ত্ৰীয়ে কৈছিলে যে কালি ৰেড বুলি আজি যোনখন নিয়মাৱলী দিছে গাইডলাইন দিছে তাত বঙাইগাঁও নাই স্বাস্থ্যমন্ত্ৰীক এই প্ৰশ্নটো কৰা হৈছিলে স্বাস্থ্যমন্ত্ৰীয়ে কৈছে যে এই যেতিয়া নিৰ্দেশনাৱলী যেতিয়া বনাইছিলে তৈয়াৰী কৰা হৈছিলে তেতিয়া 4টা কেছ অহা নাছিলে কালি আবেলি সময়ত চ' আমি যদি বঙাইগাঁওখন ৰেড বুলিয়ে থৈ দিওঁ আজিৰ দিনটোত তেতিয়াহ'লে গোটেই অসমখন বঙাইগাঁওক বাদ দি অৰেঞ্জ আৰু গ্ৰীণৰ মাজত থাকিব অৰ্থাৎ এইখন গাইডলাইনছৰ মতে এইখন চাৰ্কুলাৰৰ মতে মেক্সিমাম ৰিলেক্সেশ্যন অৰ্থাৎ যথেষ্ট বহু পৰিমাণে শিথিল কৰি দিয়া হ'ব চ' কি শিথিল হ'ব সেই কথাটো স্পষ্ট কৰি ব্যাখ্যা কৰি দিয়া নাই বাট আমি যদি আগৰ নিয়মাৱলী চাওঁ যে গ্ৰীণ জোনৰ গ্ৰাম্যাঞ্চলত তেওঁলোকে এখন ন'টিচ দিছিলে যে গ্ৰাম্যাঞ্চলত দোকান পোহাৰ সব খুলিব পাৰিব চ' আমি যদি সেই বস্তুটোৱে যদি ৰেপ্লিকেট কৰোঁ আমি টাউন এলেকালৈ লৈ আহোঁ মোৰ মতে যে তেওঁলোকে যোনখন গ্ৰাম্যাঞ্চলত যেনেকৈ এপ্লিকেবল কৰিছিলে গ্ৰীণ বা অৰেঞ্জ জিলাত সেই গ্ৰাম্যাঞ্চলৰ বস্তুখিনিয়ে যদি আমি ধৰি লওঁ যে টাউন এলেকাত হ'ব তেতিয়াহ'লে আমি ধৰি ল'ম যে কাইলৈ পৰহিলৈ বা কাইলৈৰ পৰা বা পৰহিৰ পৰা আমি এটা স্বাভাৱিক জীৱন যাপন আমি দেখিব পাৰোঁ হয়তো গাড়ী মটৰ চলিব নিদিব প্ৰাইভেট ট্ৰান্সপৰ্ট আৰু পাব্লিক ট্ৰান্সপৰ্টৰ ক্ষেত্ৰত যোন নিষেধাজ্ঞা যেনে আছে তেনেকৈ থাকিব কিন্তু দোকান পোহাৰ খুলি দিব হয়তো ৰেষ্টুৰেণ্ট বন্ধ থাকিব টেক আৱেজ খুলি দিব এনে কেতবোৰ শ্বপিং মল বন্ধ থাকিব চিনেমা বন্ধ থাকিব বাকী একেই থাকিব কিন্তু দোকান পোহাৰ খুলি দিব যাতে মানুহে বিজনেছটো আৰম্ভ কৰিব পাৰে স্কুল কলেজ ডেফিনেটলি বন্ধ থাকিব আৰু দুসপ্তাহলৈ চ' এটা কথা নিশ্চিত যে গ্ৰীণ আৰু এতিয়া মানুহ এটা শংকিত হ'ব যে আৰু দুসপ্তাহলৈ কি হ'ব এতিয়া দুসপ্তাহলৈ হ'ব যে বহিৰাজ্যত আবদ্ধ হৈ থকা মানুহবিলাকৰ কাৰণে ইতিমধ্যে ট্ৰেইনেৰে অনাৰ কথা কৈছে আৰু ট্ৰেইনেৰে কেনেকৈ আনিব সেইটো ৰাজ্য চৰকাৰসমূহে গাইডলাইনছ দিব কাইলৈৰ ভিতৰত এতিয়া আজি এই মুহূৰ্তত আপোনাৰ মুখ্যমন্ত্ৰীৰ নেতৃত্বত এখন বৈঠকত মিলিত হৈছে য'ত উপস্থিত আছে স্বাস্থ্যমন্ত্ৰী পৰিবহণ মন্ত্ৰী নোডেল অফিচাৰ এজন ষ্টেট গভৰ্ণমেণ্টে ইতিমধ্যে তেওঁলোকে পাতি দিছে জি.পি. সিং তেখেতলোকে মই ভাবোঁ কাইলৈৰ ভিতৰত এটা নম্বৰ দিব ৱেবছাইট দিব য'ৰ ৱেবছাইটত পঞ্জীয়ন কৰিব লাগিব বহিৰাজ্যত থকা আৰু তেনেকৈ ৰে'ল যোগে তেওঁলোকক অনাৰ ব্যৱস্থা কৰিব আৰু মই ভাবোঁ এইটো কাইলৈ পৰহিলৈ পৰা আৰম্ভ হৈ আগন্তুক 10-12 দিনত এই গোটেই প্ৰচেছটো শেষ হৈ যাব কাৰণ একেদিনে কেতিয়াও আনিব নোৱাৰে ইমান দিন যদি অপেক্ষা কৰিলে আৰু এসপ্তাহ 10 দিন অপেক্ষা কৰিব লাগিব কিন্তু এটলিষ্ট এটা নিশ্চিত থাকিব যে এইটো মানে এটা আনচাৰ্টেইন নহ'ব যে মই গম পাম যে আজি যদি মই বেংগালোৰত বা মুম্বাইত আবদ্ধ হৈ আছোঁ মই গম পাম যে আগন্তুক
এসপ্তাহৰ ভিতৰত মই অসম পামগৈ চ' সেইটো এটা নিশ্চিতভাৱে আমি ক'ব পাৰোঁ আৰু তাৰ কাৰণে গোটেই নিয়মাৱলী কাইলৈ ভিতৰত তেওঁলোকে দি দিব কেনেকৈ পঞ্জীয়ন কৰিব লাগিব চ' বাহিৰত আবদ্ধ হৈ থকা মানুহখিনিৰ কাৰণে চিন্তা কৰিবলগীয়া নাই যদিও লকডাউন বৃদ্ধি কৰা হৈছে তেওঁলোক আহি পাই যাবহি এতিয়া প্ৰব্লেম থাকিব কোনখিনি ছেক্টৰত প্ৰব্লেম থাকিব দিন হাজিৰা কৰা মানুহ কাৰণ এই গাইডলাইনছখনৰ মতে যদি আমি চাওঁ এতিয়া তেওঁলোকক যেনেকৈ মানুহ যেনেকৈ ৰাতিপুৱা সময়ত ওলাই আহে হাজিৰা কৰিবলৈ সেই বস্তুটো পাৰিব নে নোৱাৰিব এই কথাটো ক্লেৰিটি নাই আমি হয়তো এদিন দুদিনৰ ভিতৰত সেই কথাটো চৰকাৰে স্পষ্ট কৰিব যে তেওঁলোকে মানুহে মই কাম কাজত লগাব পাৰিম নে নাই মই ঘৰত এটা হাজিৰা কৰা মানুহ ৰাস্তাৰ পৰা আনি পেলাই কাম কৰোৱাব পাৰিম নে নাই সেই কথা কিন্তু ক্লেৰিটি নাই আমি এদিন দুদিনত পাম কিছু সংখ্যক শিথিল কৰি দিয়া হ'ব কিন্তু হয়তো চিনেমা হল শ্বপিং মল ডাঙৰ বজাৰ হাট সেইবিলাক হয়তো বন্ধ থাকিব তাৰ মানে এটা কথা নিশ্চিত যে অৰ্থনৈতিকভাৱে আৰু 15 দিন চেপা খাব লাগিব কষ্ট হ'ব মানুহৰ সেইটো নিশ্চিত কিন্তু যোনটো হাৰত কৰোনা ভাইৰাছ অসমত নহ'লে বাকীবিলাক জেগাত চলি আছে সেই পৰিপ্ৰেক্ষিতে সেই আগত ৰাখি এই সিদ্ধান্তটো লোৱা হৈছে কিন্তু এতিয়া অসমৰ কাৰণে এটাই ভাল খবৰ যে আজিৰ দিনটোত প্ৰায় অসমখনে এখন জিলা বাদ দিয়ে সেইখনো স্পষ্ট নহয় যে আমাৰ খোলা থাকিব চ' খোলা থাকিলে এটা কথা নিশ্চিত যে নৰ্মেল লাইফ এটা আৰম্ভ হোৱাৰ এটা ক'ৰবাত নহয় ক'ৰবাত আশা দেখা গৈছে মানুহে এতিয়া জানিব বিচাৰিব যদি অসমখন খোলা থাকে ইণ্টাৰ ডিষ্ট্ৰিক্ট তেওঁলোক ট্ৰেভেল কৰিব পাৰিব নে নোৱাৰে এতিয়া সেই কথাটো অলপ স্পষ্ট নহয় চ' এতিয়া আজিৰ দিনটোত যদি খুলিয়েই দিছে মই এজ এ লে মেন কৈছোঁ আজিৰ দিনটোত যিহেতু আমাৰ গ্ৰীণ জিলা বুলি ডিক্লেয়াৰ কৰা হৈছে চ' হয়তো মুভমেণ্ট কৰিবলৈ দিবও পাৰে পাব্লিক ট্ৰেন্সপৰ্ট হয়তো নুখুলিব পাৰে বাছ হয়তো নুখুলিব পাৰে কিন্তু প্ৰাইভেট গাড়ী দি যাতায়াত কৰিব দিবও পাৰে কিন্তু সেইটো কথা মই জাষ্ট ধাৰণা ভিত্তিত কৈছোঁ কিন্তু এতিয়া গোটেই বস্তুটো ডিপেণ্ড কৰিব যে কিমান দূৰ শিথিল কৰে ইয়াতে কৈছে যে The guidelines have permitted considerable relaxations in the districts falling in the green and orange zones. It's a considerable relaxation to key. সেই বস্তুটো বিস্তৃতভাৱে ব্যাখ্যা কৰিব লাগিব এনে পইণ্ট 1 ক্লজ 1 2 3 4 কে এখন প্ৰাথমিক যোনখন বিজ্ঞপ্তি তাৰপিছত ষ্টেট চিফ ছেক্ৰেটাৰীবিলাকলৈ কেন্দ্ৰীয় চৰকাৰৰ পৰা বিস্তৃতভাৱে একদম পইণ্ট কি খোলা থাকিব পাৰিব নোৱাৰিব বিস্তৃতভাৱে আহিব ডিটেইলছত আহিব ইলাবৰেটলি আহিব তাত আমি গম পাম একজেক্টলি কোনবিলাক বস্তু খোলা থাকিব কি বন্ধ থাকিব ক'ত ৰেষ্ট্ৰিকশ্যনছ থাকিব ক'ত শিথিল কৰি দিয়া হৈছে চ' এই মুহূৰ্তত এটাই ক'ব পাৰোঁ যে আগতে যেনেকৈ একদম ক্লিয়াৰলি কয় এইবাৰ আৰু এটা কথা ক্লিয়াৰলি কৈছে যে গ্ৰীণ জোনৰ কনচিডাৰেবল ৰিলেক্সেশ্যন তাৰমানে আপুনি প্ৰশ্নটো যোনটো সুধিছে হয়তো ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্ট থাকিব কিন্তু মই এটা কথা নিশ্চিত যে ইণ্টাৰ ষ্টেট যেনেকৈ মই ইয়াৰ পৰা শ্বিলঙলৈ যাব নোৱাৰোঁ বাট সেইকাৰণে চৰকাৰে ব্যৱস্থা কৰিব লাগিব বহিৰাজ্যৰ পৰা মানুহখিনি ঘূৰাই অনাটো সেইকাৰণে সেইটো উত্তৰ পূৰ্বাঞ্চলক প্ৰায়ৰিটি দিব বুলি কৈছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছে আমি বাছ পঠিয়াই বাকী ৰাজ্যৰ পৰা লৈ আহিম আৰু ওচৰৰ ৰাজ্যসমূহৰ পৰা কেলকাতাৰ পৰাই হওক বা ৱেষ্ট বেংগল তেনেকুৱাৰ পৰা আমি বাছ পঠিয়াই আনিম বাকী ৰাজ্যসমূহৰ পৰা আমি ট্ৰেইনত আনিম চ' এনে কেতবোৰ আৰু কিছুমান গাইডলাইনছ আহিছে ইতিমধ্যে মই যদি এটা প্ৰিণ্ট আউট পাওঁ তেতিয়াহ'লে মই ভালকৈ বচাই গাইডলাইনছ ইতিমধ্যে অহা আৰম্ভ কৰিছে মই আপোনাক যদি পঢ়ি দিওঁ আণ্ডাৰ দ্য নিউ গাইডলাইনছ ৰ'ব মই যদি আপোনাক ইয়াৰ আগৰ এটা পেজ থাকিব লাগে 5 নম্বৰ 5 6 7 ঠিক আছে মই 5 1 2 আচ্ছা ঠিক আছে মই যোনকেইটা পাইছোঁ মই সেইকেইটাকে পঢ়ি যাওঁ আপোনাৰ will remain prohibited under the new regulations limited number of these include এতিয়া কি বন্ধ থাকিব সেই কথাটো কৈ দিছে প্লেন সেৱা বন্ধ থাকিব নৰ্মেল ৰেল সেৱা বন্ধ থাকিব এতিয়া বিশেষ ৰেল আপুনি যোনটো ষ্টেট গভৰ্ণমেণ্টৰ অধীনত যিবিলাক আহিব সেইবিলাক চলিব কিন্তু বাট মই মন গ'লে আজি ৰেল এখনত উঠি ক'তো যাব নোৱাৰিম ৰেল সেৱা বিমান সেৱা বন্ধ থাকিব মেট্ৰ' এণ্ড ইণ্টাৰ ষ্টেট মুভমেণ্ট বাই ৰোড বন্ধ থাকিব এই কথাটো স্পষ্ট এতিয়া যিসকল যোনবিলাক জেগাত দিল্লী বা কেলকাতাত মেট্ৰ' আছে মেট্ৰ' বন্ধ থাকিব নৰ্মেল ৰেল সেৱা বন্ধ থাকিব বিমান সেৱা বন্ধ থাকিব ইণ্টাৰ ষ্টেট মুভমেণ্ট অৰ্থাৎ মই গুৱাহাটীৰ পৰা শ্বিলঙলৈ যাব নোৱাৰোঁ মই গুৱাহাটীৰ পৰা ইটানগৰলৈ যাব নোৱাৰোঁ বা মই গুৱাহাটীৰ পৰা কলিকতা বা শিলিগুৰিলৈ বাই ৰোড যাব নোৱাৰোঁ নিজৰ গাড়ী লৈ সেই কথাটো বন্ধ আছে সেই কথাটো চিয়'ৰ সেইকেইটা আমি ব্ৰেকিং মাৰি যাম আমি আপডেট কৰি যাম ৰাইজৰ জ্ঞাতাৰ্থে দৰ্শকৰ জ্ঞাতাৰ্থে তাৰপিছত বন্ধ আছে ৰানিং অফ স্কুল কলেজেছ আদাৰ এডুকেশ্যনেল ট্ৰেইনিং ইনষ্টিটিউটছ বন্ধ থাকিব
হস্পিটেলিটি ছাৰ্ভিচেছ অৰ্থাৎ হোটেল বা গেষ্ট হাউচ তেনেকুৱাবিলাক বন্ধ থাকিব, ইনক্লুডিং হোটেলছ এণ্ড ৰেষ্টুৰেণ্টছ লিখি দিছে। প্লেচেছ অফ পাব্লিক গেটাৰিংছ আছে চিনেমা হলছ, জিমছ, স্পৰ্টছ কমপ্লেক্সেছ, ছ'চিয়েল, পলিটিকেল, কালচাৰেল এণ্ড আদাৰ কাইণ্ডছ অফ গেদাৰিংছ, ধৰ্মীয় অনুষ্ঠান বা উপাসনাস্থলী, ৰিলিজিয়াছ প্লেচেছ অফ ৱৰ্শ্বিপ ফৰ পাব্লিক, তেনেকৈ গীৰ্জা, মছজিদ, মন্দিৰ, নামঘৰ এইবিলাক বন্ধ থাকিব। হাউএভাৰ মুভমেণ্ট অফ পাৰ্চন ইজ এলাউড ফৰ চিলেক্টেড পাৰ্পজেছ। হাউএভাৰ মুভমেণ্ট অফ পাৰ্চনছ বাই এয়াৰ, ৰেল এণ্ড ৰোড ইজ এলাউড। এইটো যি হওক, এতিয়া ধৰক আমাৰ যেনেকৈ এতিয়া ষ্টেট গভৰ্ণমেণ্টে বিভিন্ন জেগাৰ পৰা ৰেলত লৈ আহিব পাৰিব, সেইটো পাৰিব। ঠিক তেনেকৈ ইমাৰ্জেঞ্চি ফ্লাইটতো আনিব পাৰিব যদি ষ্টেট গভৰ্ণমেণ্টে পাৰ্মিশ্যন দিয়ে। এম্বুলেঞ্চ পাৰিব, যেনেকৈ এয়াৰ এম্বুলেঞ্চ পাৰিব, ঠিক তেনেকৈ বাই ৰোডো যাব পাৰিব। এতিয়াও আমি পাৰোঁ ইমাৰ্জেঞ্চি ছাৰ্ভিচেছত আপোনাক বাই ৰোড যাবলৈ দিয়া পাৰ্মিশ্যন আছে। The new drugs also prescribe certain measures for well-being and safety. Hence, movement of individuals for all non-essential activities shall remain prohibited between 7 p.m. to 7 a.m. মানে বেচিকেলি কাৰফিউ টাইপৰ কথা এটা কৈছে যে ৰাতি 7 বজাৰ পৰা ৰাতি পুৱা 7 বজালৈকে, ৰাতি 7 বজাৰ পৰা পুৱা 7 বজালৈকে, মোৰ যদি ঠিক আছে, মই ৰাতি 7 বজাৰ পৰা পুৱা 7 বজালৈকে মুভমেণ্ট বন্ধ ৰাখিব কৈছে, পাব্লিক মুভমেণ্ট, ৰাইট। হেন্স মুভমেণ্ট অফ ইণ্ডিভিজুৱেল ফৰ অল, তাৰমানে বস্তুটো এনেকুৱা কৈছে যে খোজকঢ়া কথাটো হেন্স মুভমেণ্ট ফৰ অল শ্বেল ৰিমেইন ষ্ট্ৰিক্টলি প্ৰহিবিটেড। তাৰমানে এইটো এটা নতুন নিয়মাৱলী দিছে যে ৰাতি 7 বজাৰ পৰা ৰাতিপুৱা 7 বজালৈকে 12 ঘণ্টা আপোনাৰ অলমষ্ট কাৰফিউ টাইপৰ মুভমেণ্ট অফ ইণ্ডিভিজুৱেলছ। তাৰমানে ব্যক্তি এজন মুভমেণ্ট, ৰাস্তাত ঘূৰি ফুৰা, আমি এতিয়া যেনেকৈ ঘূৰি ফুৰি আছোঁ সেইটো হয়তো বন্ধ হৈ যাব, কাৰণ মানে আপুনি সেইটো যাব নোৱাৰিব, সেইটো এটা কাৰফিউ টাইপ হ'ব। লোকেল অথৰিটিজ অলছ' ইছ্যু অৰ্ডাৰ্ছ আণ্ডাৰ এপ্ৰপ্ৰিয়েট প্ৰভিজনছ অফ ল এণ্ড অৰ্ডাৰ such as curfew under section এই মই যোনটো কৈছিলোঁ অলৰেডি কৈছে, কাৰফিউ প্ৰভিজনছৰ কথা কৈছে। ফৰ দিছ পাৰ্পজ এণ্ড এনচিয়ৰ ষ্ট্ৰিক্ট কমপ্লায়েন্স, কাৰফিউ দিবলৈ কৈ দিছে। মই পঢ়া নাছিলোঁ বাকীখিনি। ইন অল জোনছ persons above 65 years, persons with calm or pregnant and children below the age of 10 years shall stay at home except for meeting 65 and above age, বেমাৰী মানুহ, গৰ্ভৱতী মহিলা, children below the age of 10 years shall stay at home except for meeting, মানে ইমাৰ্জেঞ্চিৰ বাহিৰে এই সকল মানুহক ৰাস্তাত ওলোৱা নিষিদ্ধ কৰিছে। Outpatient department shall be permitted to operate in red, orange and green with, এইটো outpatient OPD চলি থাকিব কথাটো কৈছে। তাতে ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন হ'ব। তাৰপিছত আপোনাৰ 7 নম্বৰ, মইতো 7 নম্বৰ হৈছোঁ। Certain activities shall be in addition provided for there are plying of cycle rickshaws, auto rickshaws, running of taxi, the plying of bus and barber shops. In the red zone, outside the containment zone, certain activities are prohibited. In addition to those, these are, এতিয়া এটা কথা ইয়াত আহিছে যে দিজ আৰ প্লাইং অফ, আচ্ছা এইটোতো ৰেড জ'নৰ কাৰণে আমাৰ ইয়াত এপ্লিকেবল নহয়, যিহেতু আমাৰ ইয়াত বৰ্তমানলৈকে ৰেড জ'ন কোনো নাই। চাৰ্টেন আদাৰ এক্টিভিটি বিন এলাউড ইন দ্য উইথ চাৰ্টেন মুভমেণ্ট অফ ইণ্ডিভিজুৱেল ভেহিকলছ এলাউড অনলি ফৰ পাৰ্মিটেড এক্টিভিটিজ উইথ ইণ্ডাষ্ট্ৰিয়েল এষ্টাব্লিছমেণ্ট। আচ্ছা এইটো আমাৰ মেনুফেকচাৰিং ইউনিট। এতিয়া আহিছে আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল জ'নৰ কথা আহিছে যে আদাৰ পাৰ্মিটেড অফ মেনুফেকচাৰিং ইউনিটছ, জুট ইণ্ডাষ্ট্ৰি খোলাৰ কথা কৈছে। কনষ্ট্ৰাকশ্যন এক্টিভিটিজ ইন আৰ্বান এৰিয়াজ বিন লিমিটেড to in situ where workers are available on site. Urban এৰিয়াত আপোনাৰ কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত কিছু বাধা আছে। shops in urban areas are not allowed in malls, market and market complexes. তাৰমানে malls, market আৰু however all standalone shops, তাৰমানে অকলশৰীয়াকৈ এখন বজাৰ হ'ব নালাগিব। যদি এটা ৰাস্তাত এখন অকলশৰীয়া দোকান বজাৰ নহয়, ইণ্ডিভিজুৱেল যদি দোকান হয় খুলিব পাৰিব। এনেকৈ যদি মাৰ্কেট কমপ্লেক্স হ'লে খুলিব নোৱাৰিব। যদি কাৰোবাৰ আপোনাৰ ৰাস্তাটোত মেইন ৰাস্তাত যদি এখন দোকান আছে দিব খুলিবলৈ।
তাৰ এক বজাৰ নহ'ব, বজাৰ মল তেনেকুৱা নহ'ব, ষ্টেণ্ড এলোন শ্বপছ, ছিংগল শ্বপছ, নেইবাৰহুড কলনিজ, আপোনাৰ গলিৰ ভিতৰত আপোনাৰ দোকানবিলাক খোলা থাকিব পাৰিব, আপোনাৰ বাইলেনত খোলা ৰেচিডেঞ্চিয়েল কমপ্লেক্সত খোলা থাকিব পাৰিব, আৰু কৈছে পাৰ্মিটেড ৰিমেইন অপেন ইন উইদাউট এনি ডিষ্টিংশ্যন অফ এচেঞ্চিয়েল এণ্ড ই কমাৰ্চ এক্টিভিটিজ ইন দ্য ৰেড জ'ন। এইটো হ'ল 8 নম্বৰ। আৰু আপোনাৰ most of the commercial and private have been allowed in the red zone. This included electronic media, IT, ekita bar thik ase. In addition to activities permitted in red zone, taxi will be permitted with one driver and one passenger. In addition to activities permitted in red zone, taxis and cab aggregators will be permitted with one driver and one person. Interdisciplinary individual vehicles will be allowed for permitted vehicles. Is a four-wheeler activity will have to be maximum 2 passenger. ইয়াত এটা কথা লিখিছে, এইটো কেতিয়া কিমান দূৰ প্ৰযোজ্য হয়। ইয়াতে কৈছে যে টেক্সি চলিব বুলি কৈছে এটা পেচেঞ্জাৰত, cab service এটা পেচেঞ্জাৰত, in the all except the limited number of activities which are prohibited throughout the country. However, can operate with up to 50% depots can operate. ইয়াতে কৈছে বাছ চলিব বুলি কৈছে, buses can operate with 50% seating capacity. বাছ চলিব বুলি কৈছে, বাছ চলিব 50, তাৰমানে 40টা যদি কেপাচিটি থাকে 20টা মানুহ যাব পাৰিব। চ' দিছ ইজ এ ভেৰি ইণ্টাৰেষ্টিং এনাউন্সমেণ্ট। আমি যিহেতু পঢ়ি গৈ আছোঁ, যদি মোক এইখিনি কোনোবাই যদি মোক চিৰিয়েলি কৰি দি পেলাই দিলেহেঁতেন, গুৱাহাটীত বাছ চলিব বুলি আশা কৰিব পাৰি। এইখনৰ মতে যদি মই চাওঁ, মই প্ৰিলিমিনাৰী চাই গৈ আছোঁ, এইখনৰ মতে যদি চাওঁ, ইন দ্য গ্ৰীণ জ'ন all activities are permitted except the limited number of activities which are prohibited throughout the country, irrespective of the. However, buses can operate with up to 50% seating capacity and bus depots can operate with up to 50% capacity. তাৰমানে ISBTত যোনটো তাৰ টোটেল কেপাচিটি তাৰ 50% তাত মজুত থাকিব পাৰিব, আৰু বাছ যে ৰাস্তাত চলাচল কৰিব 50%, 50% যাত্ৰী লৈ বাছ চলিব পাৰিব। ধৰি ল'লোঁ এখন চিটি বাছ নৰ্মেলি 20 বা 25 থাকে, তাৰমানে মইতো হয়তো 15টামান পেচেঞ্জাৰ লৈ মই যাব পাৰিম। চ' সেইটো এটা ভাল খবৰ। তাৰমানে মানুহৰ যাতায়াতৰ ক্ষেত্ৰত যিহেতু নাইট কাৰফিউ থাকিব, দিনৰ ক্ষেত্ৰত হয়তো ৰিলেক্স থাকিব। এই কথাটো আমি আৰু বিস্তৃতভাৱে পাম। অল গুডছ ট্ৰেফিক ইজ টু বি পাৰ্মিটেড, সেইটো বাৰু ঠিক আছে, এতিয়াও গুডছ ট্ৰেফিক চলি আছে, কিন্তু মোৰ এইকেইটা যদি মই চিৰিয়েলি পালোঁ হয় ঠিক আছে। All other activities will be permitted except which are not specifically mentioned. However, states based on the assessment association with the primary objective of keeping the status may allow say from out of the permitted activity which such state governmentক দায়িত্ব দিছে যে তেওঁলোকে নিজে এছেছ কৰি কিছুসমূহ যদিও কেন্দ্ৰীয় চৰকাৰে বাধা দিছে, মানে প্ৰহিবিটেড বুলি কৈছে, কিন্তু যদি ভাবে যে ইয়াত কোনো হেম্পাৰ নহয় তেতিয়াহ'লে তেওঁলোকে খুলি দিব পাৰে। সেইটো ৰাজ্য চৰকাৰৰ ওপৰত কিছু অথৰিটি দিছে, দায়িত্ব দিছে। No separate fresh permission required from authorities for activities already permitted to operate under the guidelines, the standard mandatory 16 number 16 আৰু কি আছে ইয়াতে। চ' এতিয়া মোটামুটি মই যদি এইখিনি চাওঁ, মই এটা কথা গম পাওঁ যে বাছ চলিব পাৰে, বাছ চলিব বুলি ধৰি লৈছোঁ, টেক্সি চলিব পাৰে, এটা পেচেঞ্জাৰ যাব পাৰিব, ব্যক্তিগত বাহন চলিব নোৱাৰিব। মই যোনটো কৈছোঁ তাৰ ওলোটাটো হৈছে যে ব্যক্তিগত বাহন চলিব নোৱাৰিব, কিন্তু অকল পাৰ্মিট থকা ব্যক্তিগত বাহন চলিব পাৰিব, কিন্তু বাছ আৰু টেক্সি চলিব পাৰিব। বাছটো কি হ'ব 50% আৰু টেক্সি কি হ'ব এটা পেচেঞ্জাৰ। তাৰমানে গুৱাহাটীত যোনকেইখন এতিয়া আমি চাওঁ, অকল মই ভাবোঁ গুৱাহাটীতে টেক্সি ছাৰ্ভিচ আছে, ওলা উবেৰ। চ' তেওঁলোকে হয়তো আৰম্ভ কৰিব কাইলৈৰ পৰা এটা পেচেঞ্জাৰ নিব পাৰিব। যেতিয়া আপুনি মই দুয়োটাই যাব নোৱাৰিম, এজনে যাব পাৰিম, তাৰমানে এখন টেক্সিত এজনেই যাব পাৰিব। সকলে 50% পেচেঞ্জাৰে চলোৱাৰ সিদ্ধান্ত ল'ব নলয়, তেনেকুৱা কাৰণ তেওঁলোকৰ উপায় নাই, নহ'লে ধৰিব। তেওঁলোকে দে হেভ অপশ্যন, মই আইদাৰ নচলাওঁ বা চলাম। চ' অপশ্যনটো চইচটো তেওঁলোকৰ থাকিব। আৰু মই ভাবোঁ ASTC বাছ চলাই দিব, কাৰণ 50%ত তেওঁলোকে চলোৱা আৰম্ভ কৰিব। ব্যক্তিগত বাহন নচলিব, পাব্লিক বাছ আৰু আপোনাৰ হেৰি চলিব। বজাৰ, ডাঙৰ বজাৰবিলাক নুখোলে, শ্বপিং মল নুখোলে, চিনেমা হল নুখোলে, ৰেষ্টুৰেণ্ট নুখোলে, সেইবিলাক নুখোলে, মন্দিৰ মছজিদ গীৰ্জা এইবিলাক নুখোলে, স্কুল বন্ধ থাকিব, যিকোনো স্কুল বন্ধ থাকিব, কলেজ স্কুল ট্ৰেইনিং ইনষ্টিটিউট চব বন্ধ থাকিব। চৰকাৰী কাৰ্যালয়ৰ ক্ষেত্ৰত ইতিমধ্যে অলৰেডি গমেই পাই গৈছোঁ। ব্যক্তিগত খণ্ডত চাকৰি ক্ষেত্ৰত কিন্তু এতিয়ালৈকে ইয়াত কোনো ধৰণৰ গাইডলাইনছ দিয়া নাই। ব্যক্তিগত অফিচ, প্ৰাইভেট ছেক্টৰ অফিচৰ ক্ষেত্ৰত কোনো ধৰণৰ এতিয়ালৈকে দিয়া নাই। হয়তো এইবিলাক আহি আছে, আমি যেনেকৈ কৈ থকাৰ সময়ত এইবিলাক আহি আছে, সিদ্ধান্ত নিজে ল'ব পাৰিব।
COVID-19টো আগত ৰাখি ল'ব লাগিব, তাৰ স্বাৰ্থটো আগত ৰাখি ল'ব লাগিব যে কিমান মই কণ্ট্ৰল কৰিব পাৰিম নোৱাৰিম, সেইটো ডিছক্ৰিপশ্যন ৰাজ্য চৰকাৰৰ ওপৰত দিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। কেতবোৰ গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে। 18 মেলৈকে বৃদ্ধি কৰা হৈছে লকডাউন, 2 সপ্তাহলৈ বৃদ্ধি কৰা হৈছে, কিন্তু ৰিলেক্সেশ্যন থাকিব। অসমৰ বাবে বহুত ৰিলেক্সেশ্যন থাকিব, কিয়নো অসমত অৰেঞ্জ আৰু গ্ৰীণ জোনত আছে বৰ্তমান আমাৰ ৰাজ্য অসম।